হয় নিশ্চয়কৈ বিহুৰ পিছত এবাৰ আন এক অভিলেখ গঢ়াৰ দিশে অসম অসমৰ অন্যতম জনগোষ্ঠী যি বড়ো জনগোষ্ঠী বড়ো জনগোষ্ঠীৰ যি বাগৰুম্বা নৃত্য সেই বাগৰুম্বা যি পৰম্পৰাগত নৃত্য সেই নৃত্যৰে এইবাৰ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত নাম অন্তৰ্ভুক্ত কৰাৰ এক প্ৰয়াস চলিছে আৰু মই এই মুহূৰ্তত দেখুৱাইছোঁ সেই পৰিৱেশ জাগীৰৰ যি ডুঙাবুৰি খেলপথাৰ সেই খেলপথাৰত এনেদৰে প্ৰায় 5 শতাধিক যুৱতীয়ে বা নৃত্যশিল্পী এনেধৰণে যি বড়োসকলৰ যি পৰম্পৰাগত যি নৃত্য বাগৰুম্বা সেই বাগৰুম্বা নৃত্যৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু বিশ্ব অভিলেখ গঢ়াৰ এক প্ৰয়াস আচলতে কৰা হৈছে বিহুৰ পিছত এইবাৰ দেখা গৈছে যে বড়োসকলৰ যি বাগৰুম্বা নৃত্য সেই বাগৰুম্বা নৃত্যৰে বিশ্ব অভিলেখ গঢ়াৰ এক প্ৰয়াস কৰিছে আৰু তাৰেই অংশ হিচাপে এনেধৰণে জিলাই জিলাই আচলতে এনেধৰণে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে শিল্পীসকলক আৰু জাগীৰৰ দেখা গৈছে এনেধৰণে যিসকল শিল্পী আছে নৃত্যশিল্পী আছে সেই নৃত্যশিল্পীসকলে এনেধৰণে বাগৰুম্বা যি নৃত্যৰ যি প্ৰশিক্ষণ সেই প্ৰশিক্ষণ তেওঁলোকে গ্ৰহণ কৰিছে আৰু আমি এনেধৰণে পৰিৱেশ দেখুৱাইছোঁ প্ৰায় 5 শতাধিক নৃত্যশিল্পীয়ে এনেধৰণে যি বড়োসকলৰ যি পৰম্পৰাগত যি বাগৰুম্বা নৃত্য সেই বাগৰুম্বা নৃত্যত তেওঁলোকে প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু অসম বাথৌ মহাসভাৰ উদ্যোগত আচলতে এই যি ব্যৱস্থা কৰা হৈছে আৰু উদ্যোক্তাসকল আছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিম বাথৌ মহাসভাৰ উদ্যোগত আচলতে বিশ্ব অভিলেখ গঢ়াৰ দিশে বাগৰুম্বা নৃত্য আৰু তাৰে প্ৰশিক্ষণ কি আমি আপোনালোকৰ নিউজ চেনেল জৰিয়তে আমি ৰাইজক জনাব বুজাইছোঁ বিহু যেনেকৈ মানে বিশ্ব দৰবাৰত অভিলেখ কৰিলে ঠিক তেনেকৈ আমি বড়োসকলেও মানে বিশ্ব দৰবাৰত অভিলেখ কৰাৰ লক্ষ্যৰে আজি মৰিগাঁও জিলা আজি ডুঙাবুৰি যি খেলপথাৰ এনেকৈ আমি বাগৰুম্বা নৃত্য আমি আয়োজন কৰি আছোঁ কিমান নৃত্যশিল্পী আচলতে থাকিব সেই বিশ্বৰেকৰ আমাৰ 40,000 থাকিব 40,000 থাকিব আজি আমাৰ মৰিগাঁৱত 500 নাচনী আছে বৰ্তমান ইয়াত নিশ্চয় আমি দেখুৱাইছোঁ পৰিৱেশ আচলতে এনেধৰণে প্ৰায় 5 শতাধিক যি নৃত্যশিল্পী আছে এনেধৰণে বড়োসকলৰ যি পৰম্পৰাগত যি নৃত্য সেই নৃত্য বাগৰুম্বা নৃত্য তেওঁলোকে অংশগ্ৰহণ কৰিছে আৰু প্ৰশিক্ষণ গ্ৰহণ কৰিছে আৰু যি বিহুৰ দৰে আচলতে এইবাৰ বাগৰুম্বা নৃত্যই বিশ্ব অভিলেখ গঢ়াৰ এক প্ৰয়াস কৰা হৈছে প্ৰায় 40,000 যুৱতী একেলগে যি বাগৰুম্বা নৃত্য প্ৰদৰ্শন কৰিব আয়োজকসকল আছে আমি আৰু কথা কিছু কথা জানিব বিচাৰিম বিহুৰ পিছত এইবাৰ বড়োসকলৰ যি পৰম্পৰাগত নৃত্য বাগৰুম্বা সেই বাগৰুম্বা নৃত্যৰে এইবাৰ বিশ্ব অভিলেখ গঢ়াৰ প্ৰয়াস কৰা হৈছে আৰু তাৰে আখৰ চলিছে কি ক'ব আমি মৰিগাঁও জিলা বাথৌ গৌথম আৰু বিভিন্ন মৰিগাঁও জিলা বড়ো ছাত্ৰমৰা মৰিগাঁও জিলা বড়ো অনচাই আফাত মৰিগাঁও জিলা দেউৰী আফাত মৰিগাঁও জিলা লাইমন আফাত সকলোৰ সহযোগত আমি মৰিগাঁও জিলাও এই পদক্ষেপটো লোৱা হৈছে বিশ্ব দৰবাৰত যাতে আমিও মানে এই মানে বাগৰুম্বা ডেন্সটো খুব ধুনীয়াকৈ আগৰ হেৰি অসমীয়া বিহু নৃত্যৰ নিচিনা আমি মানে নিব পাৰোঁ সেইটো কাৰণে আমি মৰিগাঁও জিলাতো এটা পদক্ষেপ লোৱা হৈছে নিশ্চয় 40,000 নাচনী আৰু যুৱতী একেলগে আজি বাগৰুম্বা নৃত্য তেওঁলোকে পৰিৱেশন কৰিব আৰু ইয়াৰ জৰিয়তে বিশ্ব অভিলেখ গঢ়াৰ এক প্ৰয়াস কৰা হৈছে আমি আন এটা দৃশ্য দেখুৱাইছোঁ বাদ্যযন্ত্ৰীসকল আচলতে পৰম্পৰাগত যি বাদ্যযন্ত্ৰ আছে সেই বাদ্যযন্ত্ৰসমূহ ব্যৱহাৰ কৰা হৈছে এনেধৰণে যুৱকসকলে যি বড়োসকলৰ যি পৰম্পৰাগত বাদ্য আহি আদি এনেধৰণে তেওঁলোকে পৰিৱেশন কৰিছে আৰু এই আখৰা আৰু এই আখৰাত দেখা গৈছে মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিছে বিশেষকৈ বাদ্যযন্ত্ৰ যুৱকসকল আছে আৰু যুৱতীসকলে যি নৃত্যৰ যি প্ৰশিক্ষণ সেই নৃত্যৰ প্ৰশিক্ষণ কৰা পৰিলক্ষিত হৈছে আৰু এনেধৰণে বিহুৰ পিছত আচলতে বড়োসকলৰ যি পৰম্পৰাগত যি নৃত্য বাগৰুম্বা সেই বাগৰুম্বা নৃত্যৰে আচলতে বিশ্ব অভিলেখ গঢ়াৰ এক প্ৰয়াস কৰিছে আৰু অসম যি বাথৌ মহাসভা সেই বাথৌ মহাসভাৰ উদ্যোগত এই প্ৰয়াস কৰা হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ